মেঘালয়ৰ পশ্চিম গাৰু পাহাৰ জিলাৰ ফুলবাৰী থানাৰ অন্তৰ্গত ফুলাৰফিটা গাঁৱত বৃহস্পতিবাৰৰ দিনা 16 বছৰীয়া কিশোৰী এগৰাকীক 3 নৰপিশাচে দলপথ ধৰ্ষণ কৰি হত্যা কৰাৰ অপচেষ্টা কৰা কাণ্ডক লৈ চাঞ্চল্যৰ সৃষ্টি হয় আৰু ধৰ্ষণকাৰীক ফাঁচীৰ দাবীত শনিবাৰৰ দিনা স্থানীয় লোকে প্ৰতিবাদী কাৰ্যসূচী পালন কৰে। বৃহস্পতিবাৰৰ দিনা সন্ধিয়া 6 বজাত টিউচনৰ পৰা ঘৰলৈ উভতি অহাৰ সময়ত 3 নৰপিশাচৰ দল এটাই কিশোৰীজনীক মুখত কাপোৰেৰে খোপা দি বলপূৰ্বকভাৱে ওচৰৰে আব্দুল কালাম নামৰ লোক এজনৰ ঘৰত নি দলবদ্ধভাৱে ধৰ্ষণ কৰি হত্যাৰ অপচেষ্টা চলায়। যোৱা 20 তাৰিখ সন্ধিয়া সময়ত আমাৰ ভৰভিটা গাঁৱৰ এটা ছোৱালী নামৰ ছোৱালী মানে টিউশন গৈছিল আৰু সন্ধিয়া সময়ত টিউশনৰ পৰা উভতি অহাৰ সময়ত সম্ভৱত তিনি চাৰিজন মানুহ মানে ল'ৰা তাক কিডনেপ কৰে আৰু এটা কিডনেপ কৰি পেলাই এটা ৰুমত লৈ যায়। ৰুমত লৈ গৈ মানে জবৰদস্তি কৰি ৰেপ কৰে। মানে ছোৱালীটো এতিয়া বহুত বেড কণ্ডিশ্যনত আছে। ছোৱালীটো কণ্ডিশ্যন ইমান ভাল নহয়। ছোৱালীজনৰ ষ্টেটমেণ্ট হিচাপে আমি শুনিবলৈ পাইছো 3 জনৰ নাম আৰু কোনোবা আছে আমি নাজানো। ছোৱালীজনী কোৱা মতে 3 জন এটা হাবিবুল ইছলাম আৰু এটা আছে মিছন ডাকনাম মিছন আৰু তাৰ ভাল নামটো কি আছিল নহয় ভাল নামটো তাৰ মই এতিয়া পাহৰি গৈছোঁ। আৰু এটা আছে আশ্ৰাফুল হক। এই 3জন কালপ্ৰিডৰ নাম ছোৱালীজনে এক্সপ্ৰেছ কৰিছে। তো গতিকে এনেকুৱা জঘন্য কাম আমাৰ ছচাইটিত আমাৰ সমাজত হ'ব নালাগে।